নমস্কাৰ মোৰ চেনেল অন্যতা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া লগৰকেইটা ঘৰলৈ গৈছিলে, থ'বলৈ গৈছিলোঁ আৰু অটত এতিয়া অলপ ওলাই আহিছিলোঁ। ভাইটিৰ ওচৰতে আছোঁ, এতিয়া গৈ আছোঁ ৰুমলৈ আৰু বৰষুণৰ পানী কমাই নাই, পূৰা বাঢ়ি আছে। এতিয়া বহুত বাঢ়ি আছে, কমাই নাই। এইকেইদিন পূৰা আজি 23 তাৰিখ, জুনৰ 23 তাৰিখ, কিন্তু পানী এতিয়ালৈকে কমাৰ নামেই লোৱা নাই। পূৰা পানী। এতিয়া মই আইটিৰ ওচৰতে আছোঁ, এখন আইটিৰ ফিল্ড। পূৰা পানী, পূৰা এইটো হোষ্টেল আছিল, পুৰণা হোষ্টেল, আৰু পূৰা এইটো আলি এভেলত পূৰা পানী। আলিটো চিনিবই নোৱাৰে, আলি নাই পুখুৰী, পূৰা পানী ভৰ্তি হৈ আছে। কমা নাই এতিয়ালৈকে, বৰ্তমান পানী এতিয়ালৈকে, আজি জুনৰ 23 তাৰিখ, আজিলৈকে পানী কমাই নাই, পূৰা বাঢ়ি আছে। কালিতকৈ বহুত বাঢ়িল, কালি কমি আছিলে অলপ, আজি বহুত কণ বাঢ়িলে পানী। পানী বাঢ়ি আছে, পূৰা এইপিনে পানী, পূৰা আইতিয়ে পূৰা ডুব খাই আছে, আৰু এইটো শিলচৰলৈ যোৱা আলি পূৰা এতিয়াও পানী, পূৰা পানী হৈ আছে। পূৰা ড্ৰেইনটো, পূৰা ড্ৰেইনৰ লেভেল হৈ আছে, পূৰা আলি সমান হৈ আছে। আৰু এইখন ফিল্ড হয়, যিখনৰ আই টি আই ফিল্ড হয়, পূৰা পানী ডুব খাই আছে। আৰু এইখন আমাৰ আই টি আইখন পূৰা পানী ডুব খাই আছে। এইকেইদিন পূৰা বৰষুণ, আৰু বৰষুণ কমাই নাই, এদিনতকৈ এদিন পানী বাঢ়ি গৈ আছে আৰু পূৰা পানী হৈছে। আজি জুনৰ 23 তাৰিখ, আজিলৈকে পানী কমাই নাই, কমিব বুলি ভাবিছিলোঁ, কালি ৰ'দো দিছিলে, কিন্তু আজিও কমাই নাই পানী, পোৱা হৈ আছে। এতিয়া আই টি আইৰ ওচৰৰ কেম্পাছৰ ইয়াতে আছোঁ, পূৰা পানী কমাই নাই, কালিতকৈ পানী বাঢ়িলেহে, পূৰা বৰষুণ দি আছে এতিয়া অলপ অলপ চিপচিপকৈ, আৰু পানী কমাই নাই, পূৰা বাঢ়ি আছে এতিয়াও বৰ্তমান। চব পূৰা ডুব খালে, যিকোনো এতিয়া অৱস্থা বেয়া হোৱাৰ পিছত তলত পূৰা পানী হৈ গ'ল। আৰু এইপিনে আই টি কেম্পাছত পূৰা পানী সোমাই আছে, আৰু পোৱালি ইমানটো পানী আছে, আৰু চব পূৰা পানী ভৰ্তি আলিত, আলিটো বুঢ়ি আদায় অৱস্থা নাই, আৰু পানী ভৰ্তি হৈ আছে পূৰা। এতিয়া ৰুমলৈ গৈ আছোঁ বৰ্তমান, মই ওলাই আছিলোঁ অলপ ৰাতিপুৱাতে। অৱস্থা নাই, পানী কমা নামি লোৱা নাই, এইকেইদিন পূৰা পানী ইদিনতকৈ এদিন পানী বাঢ়ি গৈ আছে। এতিয়া মই বৰ্তমান পূৰা কাটি লৈ বা গৈ আছোঁ এতিয়া ৰুমলৈ, পানী কমাই নাই, পূৰা নামি লোৱাই নাই, পানী কমাই, পূৰা বেছিছে, পূৰা পানী হৈ আছে এতিয়া। আজি ওলাই আছোঁ বৰ্তমান, পানী শুকাইছে বা ৰ'দটো ওলালে ৰাস্তাটো, আজি বহুতকণ পানী শুকাইছে, আৰু শুকাইছে বহুত পানী, আজি বহুতকণ পানী কমিলে বাৰু। আজি জুনৰ 25 তাৰিখ, আৰু এতিয়া বৰ্তমান মই আই টি আইৰ ওচৰতে আছোঁ, ফ্লাইঅভাৰ ওপৰত, আৰু বহুতকণ পানী কমিলে, শুকাইছে, লাহে লাহে শুকাব, পূৰা শুকালে, বহুতকণ পানী শুকাইছে আজি। আৰু বতৰটোহে বৰ কোলামোলা গৈছে, বৰষুণে দিব নি চাগে। এতিয়া বৰ্তমান মই আই টি আইৰ ওচৰতে আছোঁ, ফ্লাইঅভাৰৰ ওপৰত, আৰু এইপিনে পূৰা ব্ৰিজত পৰিৱেশটো ভাল লাগিছে, পূৰা ঠাণ্ডা, ৰ'দ দিছিলে আজি পূৰা দিনত, এতিয়া বতৰটো অলপ গাঁৱলীয়া কৰিছে, আৰু বৰষুণো দিব পাৰে, ফুলামোলা কৰিছে গোটেই মেঘ, পূৰা এইপিনে ভিউটো চব ভাল লাগিছে। পানী বহুত শুকালে আজি, আৰু বৰষুণ নিদিলে শুকাই যাব কেইদিনমান, আৰু অলপ ওলাই আছিলোঁ ৰুমৰ পৰা, আৰু মানুহ ওলাই আছে ব্ৰিজত পূৰা পানী চাবলৈ, আৰু
প্রায় ভাল লাগিলে পুরা মানুহ পুরা বিছখানত পুরা মানুহ ভর্তি পুরা সবফিনে মানুহে মানুহ পুরা ফুরিব লাগিছে আকাখন ভাল লাগিছে পুরা রংটো পুরা পরিবেশটো ভাল লাগিছে গধূলি সময়ত পুরা মানুহ বীজত পুরা বীজত পুরা মানুহ পুরা খোজকাঢ়িছে মানুহবোৰে আৰু পৰিছে পুরা মানুহ গৈ আছে চক আকাশখন পুরা ভাল লাগিছে কালারটো পুরা ধুনীয়া পুরা ৰঙা হৈ আছে পুরা আকাশখন আৰু বীজতে আছো এতিয়া বৰ্তমান আৰু পুরা পানী এপিনে পানী পুরা এখন চক পুরা ৰঙা হৈ আছে ভাল লাগিছে আন্ধাৰ হৈছে ৰুমলৈ গৈ আছো বৰ্তমান এতিয়া পুরা মানুহ বীজত আৰু এইপিনে পুরা পানী হৈছে আৰু গৈ আছো ৰুমলৈ পামগৈ আৰু বেছি দেখা নাই চক আকাশখন বেছি ভাল লাগিছে পৰিৱেশটো ৰংটো দিব এতিয়া ৰঙা কৰি আছে আৰু পুৰা বীজত মানুহ আহিছে কিন্তু এতিয়া বসন্ত দিব পুৰা আকাশখন পুৰা ক'লা কৰিছে পুৰা ডাঙৰকৈ বসন্ত দিব এতিয়া ৰুমলৈ গৈ আছে বৰ্তমান পুৰা বসন্ত দিব পুৰা ডাঙৰকৈ বসন্ত দিব এতিয়া পুৰা ক'লা মোলা কৰিছে আকাশখন বসন্ত ডাঙৰকৈ দিব পুৰাখিনি পুৰা ক'লা মোলা কৰি আছে চবখিনি ক'লা মোলা কৰিছে আৰু বসন্ত দিব এতিয়া ঘৰলৈ এতিয়া ৰুমলৈ যাওঁ বৰ্তমান